দেওবাৰে এজা ক্ৰিয়াবিদৰ ক্ৰিয়া নিপুণতাত উজলি উঠিল কটন বিশ্ববিদ্যালয়ৰ টি ৱাও ইনডোৰ ষ্টেডিয়াম। সদৌ অসম আন্তঃক্লাব টাংচু ডো প্ৰতিযোগিতাত ৰাজ্যৰ 17টাকৈ ক্লাবৰ প্ৰায় 200টাধিক খেলুৱৈয়ে উজাৰি দিলে শ্ৰেষ্ঠত্ব। ITF টাংচু ডো স্পৰ্টছ এছ'চিয়েচন অৱ আসামৰ উদ্যোগত অনুষ্ঠিত প্ৰতিযোগিতাখনত শ্ৰেষ্ঠ দলৰ সন্মান লাভ কৰে শিৱসাগৰ জয়সাগৰ টাংচু ডো ক্লাবে। ক্লাবটোৰ খেলুৱৈসকলে 9টাকৈ সোণ, 7টা ৰূপ আৰু 4টাকৈ ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। গুৱাহাটীৰ ঈগল মাৰ্চিয়েল আৰ্ট এণ্ড জুক একাডেমী দ্বিতীয় শ্ৰেষ্ঠ দল বিবেচিত হয়। দলটোৱে প্ৰতিযোগিতাখনত 7টা সোণ, 8টা ৰূপ আৰু 10টা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। ইপিনে ৱেষ্ট ফাইটাৰ বয়জৰ সন্মান লাভ কৰে ৰাণা চৰকাৰে। অগ্ৰ বৰগোহাঁয়ে ৱেষ্ট ফাইটাৰ গাৰ্লছৰ সন্মান বুটলিবলৈ সক্ষম হয়। প্ৰতিযোগিতাৰ শ্ৰেষ্ঠ নিয়মানুৱৰ্তী দলৰ বঁটা মালিগাঁৱৰ ছেল্ফ ডিফেন্স একাডেমীয়ে লাভ কৰে। প্ৰতিযোগিতাখনৰ আৰম্ভণি অনুষ্ঠানত উপস্থিত থাকে অসম অলিম্পিক সন্থাৰ সম্পাদক তথা ভাৰতীয় এথলেটিক্স সন্থাৰ উপসভাপতি লক্ষ্য কোঁৱৰ। অসম অলিম্পিক সন্থাৰ উপসভাপতি বিষ্ণুৰাম নুনিচা, ভাৰতীয় ভাৰোত্তোলন ফেডাৰেশ্যনৰ উপসভাপতি ভৱজ্যোতি গোস্বামী, ITF টাংচু ডো স্পৰ্টছ এছ'চিয়েচন অৱ আসামৰ সম্পাদক দেৱজিৎ গগৈ আদিকে ধৰি ৰাজ্যৰ বহুকেইগৰাকী ক্ৰীড়া সংগঠক তথা জ্যেষ্ঠ ক্ৰীড়া সাংবাদিক। উল্লেখযোগ্য যে ৰাজ্যত ক্ৰমাৎ উন্নত হৈছে কোভিডসৃষ্ট পৰিৱেশ, ফলশ্ৰুতিত ইখনৰ পিছত সিখনকৈ ক্ৰীড়া প্ৰতিযোগিতাই উজ্জীৱিত কৰি তুলিছে ৰাজ্যৰ ক্ৰীড়া পৰিৱেশ। ইতিমধ্যে নৱপ্ৰজন্মৰ বহুকেইগৰাকী খেলুৱৈয়ে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অসমলৈ কঢ়িয়াই আনিছে সুনাম। এথলেটিক্সত অম্লান বৰগোহাঁই, আৰ্চাৰীত বিশাল চাংমাইকে আদি কৰি এছাম তৰুণ প্ৰজন্মৰ ক্ৰীড়াবিদে ক্ৰীড়াবিশ্বত অসমৰ উজ্জ্বল ভৱিষ্যতৰ কথাকে প্ৰমাণ কৰিছে। টাংচু ডোৰ এইসকল খেলুৱৈৰ সাফল্যয়ো অসমৰ ক্ৰীড়া ক্ষেত্ৰৰ ধনাত্মক সমীক্ষণকে দাঙি ধৰিছে। পুৰানন্দ নেওগৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।